নমস্কার আপনার সঙ্গে মই কৃপাঞ্জল রাজবংশী দেশজুড়ি করোনার সংক্রমণ বাড়ি আছে এনে সময়ত করোনার সঙ্গে যুঁজার সবাতোকৈ শক্তিশালী অস্ত্র হল এই মাস্ক আপনার বারে বারে আহ্বান জানাইছো মাস্ক পিন্ধক নিউজ এইটিনে ইয়াকে লৈ মাস্ক পেনো ইন্ডিয়া নামেরে অভিযানও আরম্ভ করেছো আপনি এই পণ লোক যে যেতালেক করোনা থাকে তেতিয়ালৈ আপনি মাস্ক নুখুলে মাস্ক ভালদরে পিন্ধক মাস্ক কিন্তু ধেমালি নহয় আহিছো খবৰৰ মাজলৈ সোণাৰীৰ সাপেখাতি আদৰ্শ চিকিৎসালয়ত চাঞ্চল্যকৰ ঘটনা কোভিড মুক্ত হৈ নিজ গৃহলৈ গৈ থকা মাতৃক কন্যাক ধৰ্ষণৰ চেষ্টা এই ঘটনাত কথমপি ৰক্ষা পৰিল কন্যা কিন্তু মাতৃক কোনো লম্পতে ধৰ্ষণ কৰাৰ অভিযোগ 27 মে'ত সংঘটিত হৈছিল এই ঘটনা সাপেখাতি চিকিৎসালয় কৰ্তৃপক্ষক জগৰীয়া স্থানীয় বিধায়কৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে ইতিমধ্যে জনাইছো আমি ডাঙৰ খবৰ সোণাৰীৰ সাপেখাতি আদৰ্শ চিকিৎসালয়ত ঘটিছে এক চাঞ্চল্যকৰ ঘটনা কোভিড মুক্ত হৈ নিজ গৃহলৈ গৈ থকা মাতৃকন্যাক ধৰ্ষণৰ অপচেষ্টা কৰিছে কোনো লম্পতে এই ঘটনাত কথামপি ৰক্ষা পৰিছে কন্যা কিন্তু মাতৃক কোনো লম্পতে ধৰ্ষণ কৰাৰ অভিযোগ উঠিছে এই মুহূৰ্তত 27 মে'ত সংঘটিত হৈছিল এই ঘটনা সাপেখাতি চিকিৎসালয় কৰ্তৃপক্ষক জগৰীয়া কৰিছে স্থানীয় বিধায়কে ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে মাইকী মানুহগৰাকী সন্ধিয়া পৰত পঠিয়াই দিয়াটো কোনো যুক্তিসংগত নহয় সেইটো কাৰণে আমি চিন্তা কৰিবলগীয়া হৈছে গতিকে এইটো কাৰোবাৰ নহয় কাৰোবাৰ এইটো যেতিয়া ভুল আছে বা কাৰোবাৰ গাফিলতি আছে এইটো কথা আমি অনুমান কৰিব পাৰিছোঁ সেইখিনি আমি পাছত চিন্তা কৰিম আৰু যিকেইজন ল'ৰাই বা যিকেইজন ব্যক্তিয়ে কৰিছে এনেকুৱা ধৰণৰ আৰু তেওঁলোকক অতি সোনকালে যে যে গ্ৰেপ্তাৰ কৰিব লাগে আৰু উচিত ব্যৱস্থা ল'ব লাগিব আৰু আইনৰ ব্যৱস্থাই আইনী প্ৰক্ৰিয়াই তেওঁলোকৰ সেইকেইজন ব্যক্তিক বা সেইকেইটা লম্পটক কি ধৰণে শাস্তি দিব পাৰে সেই প্ৰশাসনে বা আইনে সেইটো সোণাৰীৰ সাপেখাতি আদৰ্শ চিকিৎসালয়ৰ ঘটনা এয়া ইতিমধ্যে আমি জানিলোঁ তেওঁলোকৰ প্ৰতিক্ৰিয়া স্থানীয় লোকে কি ক'লে সেই প্ৰতিক্ৰিয়া জানিলোঁ এক ডাঙৰ খবৰ এই মুহূৰ্তত এক ঘৃণনীয় খবৰ সংঘটিত হৈছে সোণাৰীৰ সাপেখাতিত কোভিড মুক্ত হৈ নিজ গৃহলৈ গৈ থকাৰ মাতৃকন্যাক ধৰ্ষণৰ অপচেষ্টা কৰিছে কোনো লম্পতে এই সন্দৰ্ভত আমি অধিক তথ্য জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হানচেং কোঁৱৰৰ সৈতে ফোনযোগে হানচেং কোঁৱৰ কি অধিক তথ্য আছে আপোনাৰ হাতত এক লজ্জানত ঘটনা হয় কৃপাঞ্জল আচলতে এনে সময়ত এই এক অতি লজ্জানক ঘটনা বুলি পৰিগণিত হৈছে ঘটনাটো দৰাচলতে যোৱা 27 মে' বৃহস্পতিবাৰৰ প্ৰথমৰপৰা আমি যদি ক'বলৈ যাওঁ এই পৰিয়ালটোৰ সকলো ব্যক্তি কভিড পজিটিভ হোৱাৰ পিছত তেওঁলোকক হোম আইচলেশ্যনত ৰখা হৈছিলে বৰহাটত তেওঁলোকৰ ঘৰ নগামাটি নামৰ যিখন গাঁও আছে সেই গাঁওখনত আৰু প্ৰায় 25 কিলোমিটাৰ নিলগত আছে সাপেখাতি আদৰ্শ চিকিৎসালয় পিছত মাতৃ আৰু কন্যাৰ কিছু শাৰীৰিক অসুস্থতা বৃদ্ধি পোৱাৰ বাবে তেওঁলোকক ততাতৈয়াকৈ আনি সাপেখাতি আদৰ্শ চিকিৎসালয়ত চিকিৎসা কৰোৱা হৈছিলে আৰু তেওঁলোকক তাত কেইবাদিনো ধৰি পিনি তেওঁলোকক তাত চিকিৎসা প্ৰদান কৰা হৈছিলে সাপেখাতি আদৰ্শ চিকিৎসালয়ৰ চিকিৎসাকৰ্মী চিকিৎসকসকলে যৎপনস্তি তেওঁলোকে লাগি পৰিছিলে যে কভিড মুক্ত কৰিব লাগে এই দুগৰাকীক আৰু তাৰপিছত ক্ৰমান্বয়ে আমি জানিব পাৰিছোঁ যে তেওঁলোক আচলতে কভিড মুক্ত হ'ল 27 মে' দিনাখন অৰ্থাৎ বৃহস্পতিবাৰে তাৰপিছত তেওঁলোকক আচলতে ৰিলিজ দিয়া হ'ল হস্পিটেলৰ পৰা চিকিৎসালয়খনৰ পৰা ৰিলিজ দিয়া হ'ল প্ৰায় 2 মান বজাত তেওঁলোকক দুপৰীয়া 2 মান বজাত তেওঁলোকক হস্পিটেলৰ পৰা ৰিলিজ দিয়া হ'ল কিন্তু তেওঁলোকৰ কোনো ধৰণৰ আচলতে বাহন নাছিলে বা আৰ্থিকভাৱে দুৰ্বল নাছিলে তেওঁলোক আৰু তেওঁলোকে কি কৰিলে তেওঁলোকে খোজেৰে আচলতে ঘৰলৈ যোৱাৰ কাৰণে চেষ্টা কৰিলে তাৰপিছত তেওঁলোকে যেতিয়া খোজেৰে ঘৰলৈ আহি আছিলে তেতিয়া আহি থাকোঁতে নিশা লৈ তেওঁলোকে ঘৰলৈ কেইকিলোমিটাৰমান বাকী থকা অৱস্থাত কোনো লম্পতে তেওঁলোকক আচলতে মোলেষ্ট কৰাৰ বাবে চেষ্টা কৰিছিল ইতিমধ্যে আমাক মাতৃগৰাকীয়ে জানিবলৈ দিছে কিন্তু তাত প্ৰথমটি কন্যাগৰাকীৰ হাত সাৰিব পাৰিলে তেওঁ কন্যাগৰাকীয়ে পলাই গৈ কোনো VDP ভিলেজ ডিফেন্স পাৰ্টিৰ গাঁওৰক্ষী বাহিনীৰ লোকক লগ পালে তাৰপিছত গাঁওৰক্ষী বাহিনীয়ে আৰক্ষীক খবৰ দিয়ে বৰহাট আৰক্ষীৰ উপস্থিত হয় উক্ত স্থানত তাৎক্ষণিকভাৱে হৈছিলে সমগ্ৰ ঘটনাটো আৰু ততাতৈয়াকৈ আৰক্ষীয়ে অনুসন্ধান চলাই মাতৃগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল সেইদিনা আচলতে ইমানখিনি হোৱাৰ পাছত তাৰ পাছৰ দিনাখন মাতৃগৰাকীয়ে অভিযোগ উত্থাপন কৰিলে যে তেখেতক ধৰ্ষণ কৰা হৈছে দুজনকৈ লম্পতে ধৰ্ষণ কৰিছে কিন্তু তেওঁ চিনাক্ত কৰিব পৰা নাছিলে আচলতে কোন সেই দুজন ব্যক্তি আছিলে তাৰপিছতেই বৰহাট আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰা হ'ল সেই গোচৰটোৰ ভিত্তিত এতিয়া চৰাইদেউ আৰক্ষীয়ে লম্পত দুটাক বিচাৰি তেওঁলোকৰ অভিযান তীব্ৰতৰ কৰি তুলিছে ব্যাপকভাৱে তেওঁলোকে এই অভিযান চলাই আছে আৰু এই পৰ্যন্ত কিন্তু চৰাইদেউ আৰক্ষীয়ে কোনো লোক গ্ৰেপ্তাৰ বা আটক কৰিবলৈ সক্ষম হোৱা নাই যদিও অতি সোনকালে তেওঁলোকে আটক কৰিবলৈ সক্ষম হ'ব বুলি ধৰিছে কিন্তু এতিয়াও বিচাৰ্যৰ বিষয়ে এয়াই হৈ আছে যে প্ৰকৃতাৰ্থতে ঘটনাটো কি হৈছিলে এই পৰ্যন্ত আমি জানিব পাৰিছোঁ যে যি
মেডিকেল টেষ্ট কৰা হয়। সেই মেডিকেল টেষ্টৰ নমুনা ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু গ্ৰহণ কৰাৰ পাছত সেই পৰীক্ষাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে আৰু হয়তো যেতিয়া মেডিকেলৰ ৰিপৰ্ট আহিব চিকিৎসকে যেতিয়া সেই তাৰ নমুনাসমূহ পৰীক্ষা কৰি তাৰ ৰিপৰ্ট পঠাব তেতিয়াহে কথাটো স্পষ্ট হৈ পৰিব যে আচলতে ধৰ্ষণ হৈছিলে নে নাই হোৱা নে আচলতে এই লম্পটসকলে অন্য কিবা তেওঁলোকে কুবুদ্ধিৰে কিবা কৰিব বিচাৰিছিলে। কৃপাঞ্জল নিশ্চয় হনচেং কোঁৱৰ, এই ক্ষেত্ৰত আপুনি সম্পূৰ্ণ দৃষ্টি ৰাখিব, আমাক জনাই থাকিব, দৰ্শককো জনাই থাকিব ইয়াৰ শেহতীয়া আপডেটসমূহ। ইতিমধ্যে আপোনাক ধন্যবাদ জনাইছোঁ শেহতীয়া খবৰখিনিৰ বাবে হনচেং কোঁৱৰ। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। ইতিমধ্যে জনাইছোঁ সোণাৰীৰ এক ডাঙৰ খবৰ, সাপেখাতি চিকিৎসালয়ৰ কৰ্তৃপক্ষক জগৰীয়া কৰিছে স্থানীয় বিধায়কে, আমি জনাইছোঁ সেই খবৰ। এই মুহূৰ্তত আহিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ সংবাদমেল, সংবাদমেল সম্বোধন কৰিছে তেওঁ, আমি পোনপটীয়াকৈ লৈ গৈছোঁ আপোনালোকক। আমাৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাটো জনোৱাৰ কাৰণে বিশেষকৈ অসমৰ যে আমাৰ 304 যে আমাৰ কভিডমুক্ত পঞ্চায়ত যে আছে বা গ্ৰাম্য পৰিষদ যে আছে সেইটো আমাৰ কাৰণে অসমৰ কাৰণে এটা সন্তোষজনক এটা খবৰ। আৰু এইখিনি খবৰৰ লগতে আমাৰ যি বিভাগৰ লগতে অসমীয়া বিভাগ আৰু জনপ্ৰতিনিধিসকলে যি সহায় সহযোগ সেইটোক আমি আপোনালোকৰ জৰিয়তে আজি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ মূলগতভাৱে এইখিনি বিষয় আছে। আজি আচলতে মই আপোনালোকক সম্বোধন কৰিছোঁ মই পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী হিচাপে আৰু এই বিষয়টো যিহেতু স্বাস্থ্য বিভাগৰ অধীনত পৰে গতিকে সেই বিষয়টো মই পোনপটীয়াকৈ উত্তৰ দিব নোৱাৰোঁ। কিন্তু তথাপি আমি এনেকুৱা যিবোৰ ফিডবেক পাইছোঁ সেই ফিডবেকসমূহৰ ইতিমধ্যে আমি স্বাস্থ্য বিভাগক জনাইছোঁ। ইতিমধ্যে যিসকলে কৰ্মমুখী হৈছে তেওঁলোকৰ ক্ষেত্ৰত কৰ্মবিমুখ হৈ গৈছে গতিকে বিভাগে তেওঁলোকক কি কেনেকৈ আগবঢ়াই নিব কাৰণ বহুত কৰ্মসংস্থা এই বিষয়টো মই সংযুক্তভাৱে কৈছোঁ আৰু ইয়াৰ আমাৰ মানে কমিশ্যনাৰ ক'ব কিন্তু আমাৰ এন জি এম জেগাত যোৱাবাৰ আমি তেনেকুৱা এটা ব্যৱস্থা কৰিছোঁ যিসকল কৰ্মযুক্ত হোৱা ব্যক্তি আমি এন জি এম জেগাৰ ক্ষেত্ৰত আমাৰ গ্ৰামোন্নয়ন পঞ্চায়তৰ বিভাগৰ জৰিয়তে আমি প্ৰথম আমি সুযোগ দিয়াৰ কাৰণে আমি প্ৰথম আমি সুযোগ দিয়াৰ কাৰণে আমি আহ্বান আমি জনাইছিলোঁ আৰু এইটো আধাৰ ইতিমধ্যে আমি আমাৰ যি এন জি এম জেগা আমি এন জি এম জেগাৰ এতিয়ালৈ অসমে যোৱা 7 বছৰ যোৱা 7 বছৰত আমাৰ 6,161 কোটি টকা আমি দিবলৈ আমি সক্ষম হৈছোঁ আৰু এইখিনিৰ ক্ষেত্ৰত আমি পোনপটীয়াকৈ যিটো জব কাৰ্ড মানে শ্ৰমিকৰ হিচাপে অৰ্পণ কৰোঁ কিন্তু জব কাৰ্ড শ্ৰমিকৰ ওপৰত যিসকল অন্য স্থানত কাম কৰিছিলে কিন্তু জব কাৰ্ড নাই তেওঁলোকৰ ক্ষেত্ৰতো যাতে আমি জব কাৰ্ড প্ৰস্তুত কৰি হওক বা অন্য ধৰণে হওক তেওঁলোককো যাতে আগন্তুক দিনত যাতে আমি কামত যদি লগাব পাৰোঁ তাৰ কাৰণে আমি যিহেতু ব্যৱস্থা ইতিমধ্যে লৈছোঁ আৰু ইতিমধ্যে আমাৰ যিটো আই পি এছ স্কীম যিটো আছে আই পি এছ স্কীমৰ জৰিয়তে তেওঁলোকক আমি পুখুৰী খন্দাৰ ক্ষেত্ৰতে হওক বা অন্য কামৰ ক্ষেত্ৰতে হওক আমি তেওঁলোকক সহায় কৰাৰ কাৰণে আমি ইতিমধ্যে আমাৰ গুণাৱস্থা চলি আছে। আৰু দেখা গৈছিল যে যোৱা বছৰ এডিচনেল মেণ্ডেট ক্ৰিয়েট কৰা হৈছিল আৰু এডিচনেল ডিমাণ্ড ক্ৰিয়েট কৰা হৈছিল কভিডৰ ফলত এইবাৰ এই 2021-22 ফাইনেন্সিয়েল ইয়াৰত এডিচনেল মেণ্ডেট মানে ডিমাণ্ড কেনেকৈ ক্ৰিয়েট কৰা হৈছে বা কৰা হ'ব নেকি আৰু দেখা গৈছে যে যোৱা বহুদিন ধৰি এম জি এন ৰেডৰ কনকাৰেণ্ট অডিটবিলাক হোৱা নাই যিবিলাক কনকাৰেণ্ট অডিট হ'ব লগা আছিল হোৱা নাই এইবিলাক কিবা নতুন ষ্টেপ লৈছে নেকি ডিপাৰ্টমেণ্টে আমাৰ এইখিনি আমাৰ কোনো শুনা নাই কভিডৰ প্ৰথম যিটো ৱেভ আছিলে প্ৰথম ৱেভত আমি এটা ছফ্টৱেৰ এটা আমি জেনেৰেট কৰিছিলোঁ চম্পৰ নামৰ
আৰু সেই সম্ভৱ নামৰ ছফটৱেৰটোৰ জৰিয়তে আমি 68,779 গৰাকী আমি বাহিৰৰ পৰা অহা আমি শ্ৰমিক বা তেনে লোকক আমি চিনাক্তকৰণ কৰি তেওঁলোকক আমি হয় আমি মহাত্মা গান্ধী এনৰেগা নতুবা প্ৰধানমন্ত্ৰী যিটো আমাৰ গ্ৰাম্য আৱাস আঁচনি আছে এয়া আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ সংবাদমেলৰ তেওঁ প্ৰত্যেক গাঁও পঞ্চায়তত চেনিটাইজেশ্যন কৰাৰ কথা তেওঁ উল্লেখ কৰিলে গাঁৱত কোভিড মেনেজমেণ্টৰ বাবে ৱাৰ্ড ৰুম গঠন কৰাৰ কথাও তেওঁ শেহতীয়াকৈ উল্লেখ কৰিলে সংবাদমেলত আৰু কেতবোৰ ঘটনা সংঘটিত হ'ল কেতবোৰ সিদ্ধান্ত লোৱা হ'ল ৰঞ্জিত কুমাৰ দাসে সংবাদমেলত সংবোধন কৰি গাঁৱত কোভিড মেনেজমেণ্ট লগতে চেনিটাইজেশ্যন আৰু কিদৰে কোভিডমুক্ত কৰিব পাৰি প্ৰতিখন গাঁৱক সেই বিষয়ৰ ওপৰত গুৰুত্ব দিয়া দেখিবলৈ পোৱা গ'ল বিৰতিৰ পাছত নিশা উত্তৰ গুৱাহাটীৰ মহাবিদ্যালয়ত চাঞ্চল্যকৰ ডকাইতিৰ ঘটনা চকীদাৰক বান্ধি আঠজনীয়া ডকাইতৰ সন্ত্ৰাস কাৰ্যালয়ৰ পুথিভঁৰালৰ তলা ভাঙি চলাথ কৰিছে ডকাইতে ৰহস্যজনকভাৱে কোনো সামগ্ৰী নিনিলে ডকাইতে মহাবিদ্যালয়ত থকা খেলি মেলিৰ তথ্য বিচৰাৰ সন্দেহ কৰা হৈছে ঘটনা সন্দৰ্ভত উত্তৰ গুৱাহাটী আৰক্ষীৰ তদন্ত আৰম্ভ জনাইছো এক নিশা উত্তৰ গুৱাহাটীৰ মহাবিদ্যালয়ত চাঞ্চল্যকৰ ডকাইতিৰ ঘটনাৰ চকীদাৰক বান্ধি আঠজনীয়া ডকাইতে সন্ত্ৰাস চলাইছে কাৰ্যালয় পুথিভঁৰালৰ তলা ভাঙি চলাথ কৰিছে ডকাইতৰ দলটোৱে ৰহস্যজনকভাৱে কোনো সামগ্ৰী নিনিলে ডকাইতে মহাবিদ্যালয়ত থকা খেলি মেলিৰ তথ্য বিচৰাৰহে সন্দেহ কৰা হৈছে ঘটনা সন্দৰ্ভত উত্তৰ গুৱাহাটী আৰক্ষীৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে আহিছোঁ পৰৱৰ্তী খবৰলৈ এছ এম এছ এছৰ মাৰ্ঘেৰিটা আঞ্চলিক সমিতিৰ সভাপতিক আটক কৰা হৈছে সভাপতি নিপন গগৈক আটক কৰে আৰক্ষীয়ে দেওবাৰে নিশা নিজৰ ঘৰৰ পৰা আটক কৰে নিপন গগৈ পেঙেৰী আৰক্ষীয়ে আটক কৰে সভাপতিগৰাকীক ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰীক উদ্দেশ্যে আপত্তিজনক পষ্ট কৰিছিল যাৰ বাবে আৰক্ষীয়ে আটক কৰিলে নিপন গগৈক অৱশ্যে নিশাই মুকলি কৰি দিয়ে নিপন গগৈক আৰক্ষীৰ এনে কাৰ্যক তীব্ৰ গৰিহণা দিছে এছ এম এছ এছে আমি জনাইছোঁ পুনৰ এবাৰ এছ এম এছ এছৰ মাৰ্ঘেৰিটাৰ আঞ্চলিক সমিতিৰ সভাপতিক আটক কৰা হৈছে সভাপতি নিপন গগৈক আটক কৰিছে আৰক্ষীয়ে দেওবাৰে নিশা নিজৰ ঘৰৰ পৰা আটক কৰে নিপন গগৈক পেঙেৰী আৰক্ষীয়ে আটক কৰে সভাপতিগৰাকীক ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰীক উদ্দেশ্যি আপত্তিজনক পষ্ট কৰিছিল যাৰ বাবে আৰক্ষীয়ে আটক কৰে নিপন গগৈক অৱশ্যে নিশাই মুকলি কৰি দিয়ে নিপনক আৰক্ষীৰ এনে কাৰ্যক তীব্ৰ গৰিহণা দিছে এছ এম এছ এছে দেশত ক্ৰমাধাৰ কৰোণা সংক্ৰমণৰ বিগত 24 ঘণ্টাত 1,52,000 নতুনকৈ আক্ৰান্ত হৈছে এদিনতে 2,34,022 গৰাকী কৰোণাৰ পৰা আৰোগ্য লাভ কৰিছে কৰোণা আক্ৰান্তৰ হাৰ 9.7% কৰোণাৰ পৰা আৰোগ্যৰ 91.60% লোকৰ আমি পুনৰবাৰ জনাইছোঁ এটা ভাল খবৰ ক্ৰমাৎ হাৰ হ্ৰাস পাইছে কৰোণা সংক্ৰমণৰ হাৰ বিগত 24 ঘণ্টাত 1,52,000 গৰাকী নতুনকৈ আক্ৰান্ত হৈছে এদিনতে 2,34,022 গৰাকী কৰোণাৰ পৰা আৰোগ্য লাভ কৰিছে কৰোণা আক্ৰান্তৰ হাৰ 9.7% কৰোণাৰ পৰা আৰোগ্যৰ হাৰ 91.60% আনহাতে ৰাজ্যতো ক্ৰমাৎ হ্ৰাস পাইছে কৰোণা সংক্ৰমণ আৰু মৃত্যুৰ হাৰো ইয়াৰ আগলৈকে মৃত্যুৰ হাৰ কমা নাছিল কিন্তু এই মুহূৰ্তত মৃত্যুৰ হাৰো কমিছে এয়া এক ৰাজ্যবাসীৰ বাবে সুখবৰ দেওবাৰে অসমত কৰোণা আক্ৰান্তৰ হাৰ 4.53% বিগত 24 ঘণ্টাত 3,245 গৰাকী নতুনকৈ কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ কামৰূপ মহানগৰত 422 গৰাকী লোক আক্ৰান্ত হৈছে দেওবাৰে ৰাজ্যত 55 গৰাকী কৰোণা ৰোগীৰ মৃত্যু হৈছে দেওবাৰে 71,598টা কোভিড পৰীক্ষা সম্পন্ন কৰা হৈছে কৰোণাৰ পৰা আৰোগ্যৰ হাৰ 85.97% আমি পুনৰবাৰ জনাইছোঁ এইবাৰ ৰাজ্যৰ খবৰ ৰাজ্যত ক্ৰমাশ হ্ৰাস হৈছে কৰোণাৰ সংক্ৰমণ আৰু মৃত্যুৰ হাৰো দেওবাৰে অসমত কৰোণা আক্ৰান্তৰ হাৰ 4.53% বিগত 24 ঘণ্টাত 3,245 গৰাকী নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত 422 গৰাকী লোক আক্ৰান্ত দেওবাৰে ৰাজ্যত 55 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে দেওবাৰে 71,558টা কোভিড পৰীক্ষা সম্পন্ন কৰা হৈছে কৰোণাৰ পৰা আৰোগ্যৰ হাৰ 85.97% কোভিড যোদ্ধাৰ কাষত পাপন আৰ্টফুল ফাউণ্ডেশ্যন
জনপ্রিয় কণ্ঠশিল্পী অঙ্গরাগ পাপন মহন্তর প্রশংসনীয় পদক্ষেপ। দেওবারে জাগিরোডর ঝাড়গাঁও প্রাথমিক চিকিৎসালয় চৌহদত ব্যতিক্রমের রূপত দেখা গল জনপ্রিয় কণ্ঠশিল্পী অঙ্গরাগ পাপন মহন্ত। মহামারী করোনা প্রতিহত করবলে রাজ্যের প্রথম শ্রেণীর যোদ্ধাসকলে নিরন্তরভাবে পালন করে আহিছে নিজের দায়িত্ব আর কর্তব্য। এই যোদ্ধাসকলক উৎসাহিত করার উদ্দেশ্যে তেওঁলোকৰ কাষত থিয় দিছে জনপ্রিয় কণ্ঠশিল্পী অঙ্গরাগ পাপন মহন্ত। পাপন আর্টফুল ফাউন্ডেশনের হয়ে অঙ্গরাগ পাপন মহন্ত আর তেওঁর পত্নী শ্রবেতা মিশ্র মহন্তয় জাগিরোডর সমীপবর্তী ঝাড়গাঁও প্রাথমিক চিকিৎসালয়ত উপস্থিত হয়ে স্বাস্থ্য কেন্দ্রটির চিকিৎসকসকলক একোটাক টোপোলা আগবায়। এই টোপোলাত আছে কোভিড-19 বিরুদ্ধে যুঁজার ক্ষেত্র প্রয়োজনীয় সকল সামগ্রী। শিল্পীগীর এই পদক্ষেপক শলাগ লোতে উৎফুল্লিত হয়ে পড়ে চিকিৎসক। টোপোলাটির ভিতর ডাক্তার যেখানে প্রয়োজন স্যানিটাইজার, তারপরে মাস্ক, হ্যান্ড গ্লোভস, তারপরে পালস অক্সিমিটার, এই গোটাই বস্তুখিন আছে। সেইখিনিয়ে সত্যি ডক্টরে এজন ডক্টরে এই কোভিড-19 যুঁজখনত অবতীর্ণ হব পাৰিব। আমার জয়েন্ট ডাইরেক্টর সারপা যোগাযোগ করে আহিছে, পোন প্রথম আমার ঝাড়গাঁওতে সোমাইছে, বহুত ভাল পালো। পরিবারক আমি ধন্যবাদ দিছো, এনজিওটো কর্মকর্তাক আমি ধন্যবাদ দিছো। এটা বড় ভাল পদক্ষেপ। এজন শিল্পী হিসাবে এই এই সময়ত যেটো মহানুভবতা, এটো সচাকে ধন্যবাদ দিবলগা। প্রধানমন্ত্রীর সপোনক অঙ্গুষ্ঠ প্রদর্শন পঞ্চায়েত প্রতিনিধির ডিমৌ রূপজ্যোতি গাঁও পঞ্চায়েতত এই দুর্নীতি সংঘটিত হওয়ার খবর। রূপজ্যোতি গাঁও পঞ্চায়েতের দরিদ্র লোকসকলের আবন্তিত প্রধানমন্ত্রীর আবাস গৃহ নির্মাণের নামত ব্যাপক হারত দুর্নীতি করার অভিযোগ উঠিছে। পঞ্চায়েত সদস্য নির্মল সাসনি আর সভানেত্রী হীরা পাণ্ডবর বিরুদ্ধে এই অভিযোগ। রূপজ্যোতি গাঁও পঞ্চায়েতের খঙ্গিয়া লাইনের মঙ্গু তাঁতির ঘর আর শৌচাগারের দৃশ্য দেখিলে সকলোরে চকু কপালত উঠিব। মঙ্গুতাটিয়ে বাসগৃহ আর শৌচাগার আবন্টন পোৱা আজি প্রায় 2 বছর অতিক্রম করলে, যদিও সম্পূর্ণ নহল ঘর আর শৌচাগার। আনহাতে ঘর আর শৌচাগারের নামত আবন্টিত 3টা কিস্তির সকল ধন পঞ্চায়েতের সভানেত্রী আর পঞ্চায়েত সদস্য মিলি আত্মসাত করার অভিযোগ তুলিছে ভুক্তভোগী মঙ্গুতাটিয়ে। সম্পূর্ণ টাকা উলিওয়ার পাছত মঙ্গুতাটিক সমজাই দিয়ে পাসবুকখনে। ইয়ার উপরেও মঙ্গুতাটিক নিজের ঘর নিজে বনায় লোক বলে কয় খেদি পথায় পঞ্চায়েতের সদস্য আর সভানেত্রীগী। আনহাতে অর্ধনির্মিত ঘরত এনেদরে রোদ আর বরষুণত তিতি জীবন নির্বাহ করবলগা হয়েছে একে পঞ্চায়েতের প্রধানমন্ত্রী আবাস যোজনার আর বহু হিতাধিকারী। নির্মল সাসনি আপনার ওয়ার্ড মেম্বার আর ইউনিয়ন সেক্রেটারি হয়। এটা আমি কব গেলে মানে কইছে যে বলে না হয় বলে পয়সা তো শেষ হল আর পয়সা নাই, এটা আমি করপরা মাথা মারি আর বলে দরজা খিড়কি পালাব লগাম বলে এভাবে থাকব বলে যেটা তহতি নিজে নিজে ঠিক করে লবি। আর ইয়ার লগে নিউজ কেনের মানে কৃপাঞ্জলি বিদায় লো, নমস্কার।